চাৰি পাঁচটা এই গাইছ শুনো নিম লওক মানে আজি মই মোৰ সৰু চাই ফাৰ্ম এখন দেখাব ওলাইছোঁ আপোনালোকক মানে বহুত দিন আগতে বনাইছিলোঁ মানে বেছি দিন নাই গাইছ 8 মাহমান হ'ল 8 মাহ গাঁৱৰ ফাৰ্মখন চাওক কেইটা গাহৰি আছে মোৰ এতিয়া জানে এইটো আছে গাইছ গাভিনী গাহৰি আৰু এইফালে বৰষুণ পৰিছিল না এইকেইদিন বৰষুণ পৰি আছে সেইকাৰণে আৰু এনেকৈ আৰু যি পাই তাকে জাপনা চাপনা দি কেনে বনালোঁ আৰু ধুনীয়াকৈ ইয়াতে আছে টেকনা গাহৰি গাইছ এইটো ডাঙৰে হ'ব পৰা নাই এই ইহাৰ লগত আনা গাহৰি ইহঁত ইমান ডাঙৰ হৈ গ'ল এইকেইটা কিন্তু ই ডাঙৰে হ'ব পৰা নাই জানে এই গাইছ এইটো মাইকা এইকেইটা এই তাৰ চানা মানে এমাহ হৈ গ'ল সেইকাৰণে আমি বাহিৰত ওলাই থৈছোঁ মাইকাটো এইকেইটাই সঁচাকৈ এই দানা দি থৈছোঁ ইয়াতে খাবৰ কাৰণে 6টা হৈছে গাইছ গাহৰি বঢ়িয়া এতিয়াতো ইমান ভাল হৈছে কিন্তু গাইছ বঢ়িয়া টাইমত হৈছে তাৰমানে দামটো তাৰমানে এতিয়া পাই আছোঁ দাম 5000 উঠিছে তাৰমানে চানাৰ দাম কাকবা লাগলি গাই কণ্টেক্ট কৰিব মোক পাই যাব চানা ধুনীয়াকৈ আৰু 15 দিন পিছত বিক্ৰী কৰিব পৰা হৈ যাব আৰু এইটো আছে 1 এইটো এটা নিজৰ কাৰণে ৰাখি দিছোঁ 1 চাৰি পাঁচটা আৰু এতিয়া সিদিনা গাইছ ভিডিঅ'টো বনাই কেনে কৈছিলোঁ যে এইটো কি ৰাখিম এই চানা কটা ৰখাৰ কাৰণে মানে এইটো বনাইছিলোঁ নতুনকৈ আৰু ইয়াতো বৰষুণ পৰাৰ কাৰণে তুম্বু চুম্বু ধুব লগা হৈছে আৰু হ'লেও পানী উঠে এই গিলাখান লেতেৰা হৈ গৈছে ফালেদি এইটো কাই বনাইছে জানা মই এইটো মাইকাটো গাইছ আৰু ইয়াক কিবা কৰিব লাগিব ইয়াক মাইকা কৰিব লাগিব আৰু কিন্তু মোৰ যি প্লেন আছিল সেইটো নহ'ল মানে 1 বছৰত 50টা গাহৰি কৰাটো প্লেনটো নহ'ল তাৰমানে ছাকচেছ মানে 3টা যি মাইকা আনিছিলোঁ মানে ভুৰি গাহৰি আনিছিলোঁ সেইকেইটা কিবা নহ'ল এই মাইকা বনাব নহ'ল আৰু মানে এইটো যে সৰু হৈ থাকিল না এইটো সেইকাৰণে আৰু এইটো মাইকা বনাব নোৱাৰিলোঁ আৰু এটা গাহৰি বিক্ৰী কৰি দিলোঁ সেইটো মানে ডাঙৰকৈ ভিডিঅ' কৰা নাখাল সেইটো বস্তু চব ভিডিঅ' বনাইছোঁ সেইটো দেখাই আছোঁ আপোনালোকক পিছত দিম এইটো মানে দি আছোঁ সেইটো গাহৰিটো যি কিউট ভাল আৰু এইটো দামটো নামানে কিন্তু ডাঙৰ গাহৰিৰ দামটো কমি আছে আমাৰ ইয়াতে ইমানটো 13000 পাইছোঁ গাহৰি 13000 আৰু ইয়াত ডেডিকেটেড ভিডিঅ' এটা বেলেগ বনাই আছোঁ কি দানা খুৱাম মই কি দানা খুৱাই কেনে গাহৰি ডাঙৰ পালন কৰি আছোঁ 8 মাহ হৈ গ'ল গাইছ ধুনীয়াকৈ আৰু এই গাহৰিটো বাহিৰতে ওলাই আহি থাকে বাৰ সেইকাৰণে এইটো বয়া জেপনা চেপনা দি কেনে ৰাখিব লগা হৈছে আৰু একদম এইটোৱে গাইছ সৰুকৈ আৰু ভাঙা ফুটা ফাৰ্ম সৰুকৈ গাইছ গাহৰিটো ডাঙৰ কৰি আছোঁ আস্তে আস্তে ডাঙৰ কৰি আছোঁ আৰু কিবাকৈ মানে ধুনীয়াকৈ এইটো মাইকাত আমি কিনাই গৈছে 4টা গাহৰি দি মই গাহৰি ফাৰ্মখন আৰম্ভ কৰিছিলোঁ এতিয়া তাৰমানে এইকেইটা হৈ গ'ল আৰু এইকেইটা এইবাৰ পুহি কেনে ডাঙৰ কৰি আৰু এনেকৈ ডাঙৰ কৰি যাই থাকিম আৰু ফাৰ্মখন নেক্সট ভিডিঅ'ত দেখাই আছোঁ কেনেকৈ গাহৰিক দানা দিম কি দানা দিম মই কি খুৱাম চব দেখাব আপোনালোকে